নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেল মনালিছা শৰ্মালৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই সহজতে বেলেগৰ সহায় নোলোৱাকৈ শাৰী পিন্ধি দেখুৱাম। যিসকলে শাৰী পিন্ধি ভাল পায় অথচ পিন্ধিবলৈ প্ৰব্লেম পায়, তেওঁলোকৰ বাবে ভিডিঅ'টো অলপ হ'লেও হেল্পফুল হ'ব বুলি মই আশা কৰিছোঁ। ষ্টেপ বাই ষ্টেপ মই পিন্ধি দেখুৱাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু যিসকল নতুনকৈ মোৰ চেনেললৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া আহক ভিডিঅ'টোলৈ আগবাঢ়োঁ। পেটিকোটৰ লগতে মই চেণ্ডেলযোৰো পিন্ধি লৈছোঁ। আপোনালোকে সেইটো ভুল নকৰিব, চেণ্ডেলযোৰ শাৰীখন পিন্ধাৰ আগতে পিন্ধি ল'ব। এতিয়া মই শাৰীখন পিন্ধিম। এতিয়া মই শাৰীখন এনেদৰে ফল্ড কৰি লৈ মোৰ ৰাইট চাইডে খুচি দিম। আৰু শাৰীখনৰ লেন্থটো ভৰি বুঢ়া আঙুলিৰ সমানকৈ আঙুলিকেইটা আঢ়োৱাকৈ ৰাখিব লেন্থটো। তাতকৈ বেছি নাৰাখিব, নহ'লে খোজ কঢ়াত অসুবিধা হ'ব পাৰে। শাৰীখনৰ ফুল এটা ৰাউণ্ড মই খুচি দিম। এনেকৈ ভালদৰে বেক চাইডটো খুচি দিব। এনেদৰে পিছফালৰ পৰা আনি আকৌ ৰাইট চাইডে মই য'ত ফাৰ্ষ্ট খুচি দিছিলোঁ তাতে খুচি দিম। পূৰা এটা ৰাউণ্ড হোৱাৰ পাছত মই আঁচলটো গাত ল'ম আৰু তাৰ বাবে মই এনেদৰে এৰেঞ্জ কৰি লৈ আঁচলটো পিছফালৰ পৰা এনেদৰে আগলৈকে আনি এনেই মই কেইটামান প্লিটছ দি লৈছোঁ। শাৰীখন যিহেতু মই আঁচলটো মেলি লৈ পিন্ধিম, সেইবাবে মই আঁচলটো সমান হৈ থাকিবৰ বাবে প্লিটছকেইটা দি লৈছোঁ। আৰু সন্মুখৰ পৰা এনেদৰে লৈ পিছফালৰ পৰা টানি এনেদৰে অলপ এৰেঞ্জ কৰি লৈ আৰু একদম ৰাইট চাইডে লৈ গৈছোঁ। দেখিছেই মই কেনেদৰে লৈছোঁ আৰু তাত মই এটা পিন মাৰি লৈছোঁ। এতিয়া মই প্লিটছকেইটা বনাম। ফাৰ্ষ্ট ৰাউণ্ডত মই যিখিনি ফেব্ৰিক খুচি লৈছিলোঁ সেইখিনি ওলাই লৈছোঁ। এতিয়া মই প্লিটছকেইটা কেনেদৰে বনাইছোঁ ভালদৰে চাই ল'ব। এনেদৰে খুব সৰুও নহয়, খুব ডাঙৰো নহয়, মিডিয়াম চাইজত বনাই লৈছোঁ। আৰু সন্মুখৰ প্লিটছটো মই অলপ ডাঙৰকৈ ৰাখিছোঁ। এতিয়া প্লিটছকেইটা মই ভালদৰে এৰেঞ্জ কৰি লৈছোঁ। আৰু এনেদৰে এৰেঞ্জ কৰিব যাতে ইটোৰ ওপৰত সিটো প্লিটছ নাথাকে। তেতিয়া সন্মুখৰ ফালৰ পৰা দেখিবলৈ খুব ধুনীয়া লাগে। এনেদৰে প্লিটছকেইটা মই অলপ এৰেঞ্জ কৰি লৈ পেটিকোটৰ সৈতে এনেদৰে খুচি দিছোঁ। এনেদৰে ভালকৈ খুচি দিব যাতে কাপোৰটো কোচ খাই নাথাকে। আৰু মই প্লিটছকেইটাৰ কাষেৰে এনেদৰে হাতখন সোমোৱাই এক্সট্ৰা হৈ থকা ফেব্ৰিকটো টাইটকৈ টানি দিছোঁ যাতে লেফ্ট চাইডৰ ৱেভটো অলপ ধুনীয়া দেখি। আৰু এক্সট্ৰা ফেব্ৰিকটো মই ইয়াত এনেদৰে লৈ পেটিকোটৰ সৈতে এনেদৰে খুচি দিম। আৰু শাৰীখনৰ ওলাই থকা ফেব্ৰিকটো মই পিছফালে খুচি দিছোঁ। এতিয়া মই শাৰীৰ প্লিটছকেইটা পেটিকোটৰ সৈতে ভিতৰৰ ফালে এটা পিন মাৰি ল'ম। আপোনালোকে সন্মুখৰ ফালেও ল'ব পাৰে, মই ভিতৰৰ ফালেই লৈছোঁ। এতিয়া শাৰীখনৰ সন্মুখৰ ফালে ব্লাউজৰ সৈতে মই এটা পিন মাৰি ল'ম। তাৰ বাবে মই শাৰীখন পিছফালৰ পৰা টাইটকৈ টানি আনি সন্মুখৰ ফালে পিনটো মাৰি লৈছোঁ। মই শাৰীখনৰ পিছফালৰ আঁচলটো দীঘল কৰি লোৱা নাই, যিহেতু মই শাৰীখন আঁচল মেলি পিন্ধিম। দীঘলকৈ ল'লে শাৰীখনৰ আঁচলটো চুচুৰি যাব, সেইবাবে মই কাটাকৈ লৈছোঁ। আৰু সন্মুখৰ ফালে ভিডিঅ'ত দেখুওৱাৰ ধৰণে মই অলপ এৰেঞ্জ কৰি লৈ 3টা বা 4টা প্লিটছ দি ল'ম। তেতিয়া কোনো ধৰণৰ অসুবিধাও নহয় আৰু দেখিবলৈও ধুনীয়া লাগে।
এনেকৈ ভিডিঅ'ত দেখুৱাৰ ধৰণে প্লিটছকেইটা এৰেঞ্জ কৰি ল'ব। এনেদৰে মই প্লিটছকেইটা কৰি লৈ ব্লাউজৰ সৈতে এটা পিন মাৰি ল'ম। এনেকৈ ল'লে প্লিটছকেইটা ধুনীয়া হৈ থাকে, লৰচৰো নহয় আৰু দেখিবলৈও ধুনীয়া লাগে। এয়া হৈ গ'ল। এনেদৰে খুব সহজে বেলেগৰ সহায় নোলোৱাকৈ আপোনালোকে শাৰী পিন্ধিব পাৰিব। যিসকলে শাৰী নতুনকৈ পিন্ধিব শিকিছে বা শাৰী পিন্ধি ভাল পায়, সেইসকলৰ বাবে ভিডিঅ'টো অলপ হ'লেও হেল্পফুল হ'ব বুলি মই আশা কৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্টত জনাব, আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাব বিচাৰে কমেণ্টত জনাব পাৰে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত ধন্যবাদ। আজিলৈ আহোঁ।